পুৱা গধূলি সন্ধিয়া ওজন জোখাৰ পাৰফেক্ট সময় কেতিয়া? শৰীৰৰ ওজন বৃদ্ধি তথা হ্ৰাস এনে এটা বিষয় যি স্পৰ্শকাতৰ বিষয়ক লৈ কম বেছি সকলোৱে চিন্তিত। ওজন বৃদ্ধিৰ সমস্যাই দুঃচিন্তাত পেলায়। এই সমস্যা হলে দিনত কিমান কেলৰি খাদ্য খোৱা হ'ল, কিমান ওজন বাঢ়িল আদি চিন্তাবোৰে মূৰত ক্ৰিয়া কৰি থাকে। সেয়ে ওজন হ্ৰাস কৰিবলৈ বিভিন্ন পন্থা অৱলম্বন কৰা হয়। কিমান কমিল জানিবলৈ সঘনাই শৰীৰৰ ওজন জোখা হয়। কিন্তু ইয়াৰ আগেয়ে জনাটো ভাল যে আপুনি সঠিক ওজন জানিবলৈ কোন সময়ত শৰীৰৰ ওজন জুখিব, পুৱা, গধূলি নে সন্ধিয়া। শৰীৰৰ সঠিক ওজন জানিবলৈ কিছু পদ্ধতি মানি চলাটো উচিত বুলি বিশেষজ্ঞই জানিবলৈ দিছে। পুৱা, গধূলি, ৰাতি যিকোনো সময়ত ওজন জোখা যন্ত্ৰত থিয় হ'লেই সঠিক ওজন নাপাবও পাৰে। সেয়ে কোন সময়ত ওজন জোখা ভাল সেইটো জনা অত্যন্ত জৰুৰী। আপোনাৰ শৰীৰৰ ওজন পৰীক্ষা কৰাৰ উপযুক্ত সময় কোনখিনি বুলি ক'লে পুৱাৰ ভাগক উপযুক্ত সময় বুলি গণ্য কৰা হয়। জানিব পৰা মতে পুৱা খালী পেটত ওজন পৰীক্ষা কৰা উচিত। এই সময়খিনিত আপোনাৰ অন্ত্ৰ পৰিষ্কাৰ কৰাৰ পাছত কৰা ভাল। পানী, ঔষধ, চাহ বা কোনো খাদ্য খোৱাৰ কিছু আগেয়ে ওজন জুখিলে আপুনি যি ওজন পাব সেইটো ওজন শৰীৰৰ সঠিক ওজন বুলি ধৰা হয়। সোলফিট ক্লাউড কিচেনৰ প্ৰতিষ্ঠাতা তথা পুষ্টিবিদ ৰূপা সোনীয়ে কোৱা মতে আপোনাৰ ওজন পৰীক্ষা কৰাৰ সঠিক সময় হ'ল পুৱা আপোনাৰ পেট পৰিষ্কাৰ হোৱাৰ পাছৰ সময়খিনি। এই সময়খিনিক ওজন লোৱাৰ আদৰ্শ সময় বুলি কোৱা হয়। পুষ্টিবিদ ডাক্তৰ ৰিয়াৰ ব্যাখ্যা অনুযায়ী সাধাৰণ মানুহৰ ক্ষেত্ৰত যিসকলে প্ৰতিদিনে 45 মিনিটৰ পৰা এঘণ্টা সময় ব্যায়াম কৰে সাধাৰণতে তেওঁলোকৰ শৰীৰৰ ওজন সন্ধিয়া অলপ বেছি হয়, কাৰণ ইয়াত খাদ্য তথা পানীৰ ওজনো যোগ হৈ থাকে। তেওঁ লগতে উল্লেখ কৰে যে সঘনাই শৰীৰৰ ওজন পৰীক্ষা কৰাৰ দৰকাৰ নাই, ঘনে ঘনে ওজন জোখাটো অপ্ৰয়োজনীয়। প্ৰতি মাহত এবাৰ পুৱা খালী পেটে ওজন জুখিলেই যথেষ্ট। ওজন জোখাৰ ক্ষেত্ৰত বয়সৰ কথাও মনত ৰখা উচিত, কাৰণ বয়স বৃদ্ধিৰ লগে লগে আমাৰ শৰীৰৰ বিভিন্ন পৰিৱৰ্তন ঘটে। এই সময়খিনিত ৰোগৰ পৰা হাত সাৰি সুস্থ জীৱন কটোৱাটো সকলোৰে বাবে কাম্য। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।